নমস্কাৰ আজি APSC ৱেবছাইটত এটা এডভাৰটাইজমেণ্ট ওলাইছে এডভাৰটাইজ নম্বৰ 30/2025 এইটো গ্ৰেড 4 কাৰণে ওলাইছে চ' এপ্লিকেশ্যনখন আমি পঢ়ি লওঁ এপ্লিকেশ্যনছ আৰ ইনভাইটেড ফ্ৰম দি ইণ্টেণ্ডিং এলিজিবল ইণ্ডিয়ান চিটিজেনছ এজ ডিফাইন ইন দি আৰ্টিকল 5 to 8 of the Constitution of India for filling up of the vacancies indicated below under the establishment of Assam Public Service Commission. Name of the post grade 4 in the office of the Assam Public Service Commission. Number of post 20 20টা পোষ্ট আছে তাৰপিছত চাওঁ পোষ্ট খালী কেইটা আছে অপেন কেটেগৰীত আছে টোটেল 10টা ৰিজাৰ্ভ ফৰ ওমেন 3টা তাৰপিছত আছে ৰিজাৰ্ভ ফৰ OBC or MOBC টোটেল আছে 5টা ৰিজাৰ্ভ ফৰ ওমেন 2টা নেক্সট আছে টি ট্ৰাইব এণ্ড আদিবাসী কাৰণে কমিউনিটিৰ কাৰণে আছে টোটেল এটা ৰিজাৰ্ভ ফৰ ওমেনৰ কাৰণে ইয়াত নাই তাৰপিছত ৰিজাৰ্ভ ফৰ ST টোটেল আছে 2টা ৰিজাৰ্ভ ফৰ ওমেনৰ কাৰণে এটা ৰিজাৰ্ভ ফৰ ST প্লেইনছ টোটেল আছে এটা আৰু ৰিজাৰ্ভ ফৰ ওমেনৰ কাৰণে নাই তাৰপিছত ৰিজাৰ্ভ ফৰ ST হিলছত আছে এটা ৰিজাৰ্ভ ফৰ ওমেনৰ কাৰণে নাই নেক্সট টোটেল হৈ গ'ল 20টা ৰিজাৰ্ভ ফৰ ওমেন 6টা নেক্সট আছে পোষ্ট ৰিজাৰ্ভ ফৰ পাৰ্চনছ উইথ বেঞ্চমাৰ্ক ডিছেবিলিটি পোষ্ট আছে এটা আৰু এক্স ছাৰ্ভিচমেনৰ কাৰণে ৰিজাৰ্ভেশ্যন নাই তো আমাৰ এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব 10/9/2025 আৰু ক্ল'জিং ডেট হ'ব 9 অক্টোবৰ 2025 নেক্সট লাষ্ট ডেট ফৰ পে'মেণ্ট অফ এপ্লিকেশ্যন ফিজ 11/10/2025 11/10/2025ত লাষ্ট ডেট হ'ব আপোনালোকে এপ্লিকেশ্যন ফি পে'মেণ্ট কৰিবলৈ আৰু আমাৰ স্কেল অফ পে'টো দিয়া আছে পে' স্কেল প্লাছ গ্ৰেড পে' প্লাছ আদাৰ এলাৱেঞ্চেছ এজ এডমিছিবল টু দ্য আছাম ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়িজ ফ্ৰম টাইম টু টাইম পাৰ মান্থ পে' স্কেলটো দিছে 12,000 to 52,000 আৰু গ্ৰেড পে'টো দিছে 3,900 আৰু পে'মেণ্টটো দিছে PB1 নেক্সট এলিজিবিলিটি ক্ৰাইটেৰিয়াটো দিছে দ্য কেণ্ডিডেট মাষ্ট বি এন ইণ্ডিয়ান চিটিজেন হ'ব লাগিব এজ ডিফাইন ইন দি আৰ্টিকল 5 to 8 of the Constitution এইটোৰ ওপৰত কোৱাই আছে Constitution of India এণ্ড মাষ্ট বি এ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম অসমৰ তেওঁ পাৰ্মানেণ্ট বাসিন্দা হ'ব লাগিব As a domicile proof, a candidate must upload a copy of the valid permanent resident certificate. So PRC খন লাগিব যে তেওঁ অসমৰ বাসিন্দা হয় বুলি PRC খন তেওঁ প্ৰস্তুত কৰিব লাগিব issued in Assam for educational purposes or employment exchange registration certificate. Employment exchange certificate খনো লাগিব For verification of educational qualification, employment exchange registration of Assam is mandatory. আৰু employment exchange registration খন মেণ্ডেটৰী যিখন অসমত কৰা হৈছে মানে অসমতে কৰা হ'ব অবভিয়াছলি চ' এইখনো মেণ্ডেটৰী কম্পালচৰী নেক্সট এডুকেশ্যনেল কোৱালিফিকেশ্যন কৈছে দ্য এডুকেশ্যন কোৱালিফিকেশ্যন শ্বেল বি মিনিমাম ক্লাছ 8 পাছড এণ্ড দ্য মেক্সিমাম HSLC ক্লাছ 12 or equivalent passed and those who have educational qualification higher than this maximum eligibility educational qualification on the date of application shall not be eligible to apply so class 8 pass আৰু class 12 pass খিনিহে এপ্লাই কৰিব পাৰিব তাতকৈ যদি কাৰোবাৰ হায়াৰ এডুকেশ্যন আছে চ' তেওঁলোকে এপ্লাই কৰিব নোৱাৰে in this regard candidates will submit declaration at this candidates should not be less than 18 years of age 18 বছৰতকৈ কম হ'ব লাগিব আৰু 40 বছৰতকৈ বেছি হ'ব লাগিব নট more than 40 years of age এজন 1/1/2025 লগত আৰু কিছুমানত ৰিলেক্সেশ্যন পাব যেনেকৈ 5 years for SC ST by 3 years for OBC MOBC P persons with benchmark disability কাৰণে 10 বছৰ তাৰপিছত দিয়া আছে দ্য এজ লিমিট অফ দ্য কেণ্ডিডেটছ উইল বি কেলকুলেটেড অন দ্য বেচিছ অফ স্কুল চাৰ্টিফিকেট এইটো অবভিয়াছলি হ'ব HSLC এডমিট কাৰ্ডৰ যিটো ডেট অফ বাৰ্থ আছে সেইটো হিচাপত ডেট অফ বাৰ্থটো কেলকুলেট কৰা হ'ব নেক্সট ফৰ পাৰ্চনছ উইথ বেঞ্চমাৰ্ক কেটেগৰী কেণ্ডিডেট টু বি এলিজিবল ফৰ পাৰ্চনছ উইথ বেঞ্চমাৰ্ক disability category, a candidate must possess benchmark disability 40% and must produce necessary certificate issued by the competent authority. So, তেওঁৰ যিটো disability আছে এইটো পুৰা 40% হ'ব লাগিব আৰু necessary certificate দেখাব লাগিব যে তেওঁ 40% disabled হয় বুলি issued by the competent authority. যোনখন authority issue কৰে whichever is eligible. Next, for government employees of the state of Assam, candidates already in government service
regular government service, whether in permanent or temporary capacity. Other than that, casual ad hoc daily workers paid contract basis, in order to prove their employment, must upload a certificate against the applied post issued by the competent authority under which or she is working. যিখিনি কেণ্ডিডেটছে অলৰেডি গভৰ্ণমেণ্ট ছাৰ্ভিচত আছে, যদি পাৰ্মানেণ্ট হয় বা টেম্পৰাৰী কেপাচিটিত আছে, ৰেডাৰ দেন ডেইলি ৱৰ্কাৰ্ছ, ডেইলি বা কণ্ট্ৰেক্ট বেচিছত আছে, আদাৰ দেন সেইখিনি, ইন অৰ্ডাৰ টু প্ৰুভ দ্য এমপ্লয়মেণ্ট মাষ্ট আপলোড এ চাৰ্টিফিকেট এগেইনষ্ট দ্য এপ্লাইড পষ্ট। তেওঁলোকে এখন চাৰ্টিফিকেট এপ্লাই কৰিব, মানে দিব লাগিব, আপলোড কৰিব লাগিব, যিটো পষ্টৰ কাৰণে তেওঁলোকে এপ্লাই কৰিব। However, candidates seeking any protection continuation in service must upload no objection certificate against the applied post issued by the competent authority in under which he or she is working. So no objection certificate এখন লাগিব য'ত তেওঁলোকে কৰি আছে, এমপ্লয়াৰখিনি, গভৰ্ণমেণ্ট এমপ্লয়ীখিনি কৰি আছে যে এইটো পোষ্টত এপ্লাই কৰিলে তেওঁলোকৰ একো ইছ্যু নাই বা প্ৰব্লেম নাই আণ্ডাৰ দ্য কাৰেণ্ট এমপ্লয়াৰ আণ্ডাৰ হুইচ দে আৰ ৱৰ্কিং, মানে যোনখিনি কাৰেণ্ট এমপ্লয়াৰ তেওঁলোকে কৰি আছে, গভৰ্ণমেণ্ট এমপ্লয়ী। নেক্সট, as per government notification.apb69 candidates have to submit a diction form এখন ছাবমিট কৰিব লাগিব, যেতিয়া কেণ্ডিডেটছখিনিয়ে নিজৰ পষ্টটো এপ্লাই কৰিব, তেতিয়া সেই ফৰ্ম এইখনো ছাবমিট কৰিব লাগিব। এখন ফৰ্ম এখন ডাউনলোড কৰিব পাৰে অনলাইন, এখন বা ইয়াতো থাকিব পাৰে, মই নটিফিকেশ্যনটো গোটেইটো চোৱা নাই, চ' আই এম নট চিয়'ৰ, যদি ইয়াত থাকিব পাৰে, নহ'লে ডাউনলোড কৰি ল'ব লাগিব স্মল ফেমিলি নৰ্মছখন, সেইখন ডাউনলোড কৰি পেলাই আপোনালোকে ফিল আপ কৰি আপলোড কৰিব লাগিব। Mode of selection syllabus, the selection will be made consisting of 2 phases. So selection হ'ব 2টা phases as under phase 1 screening test, প্ৰথমটো হ'ব screening test। তো প্ৰথম the commission will conduct a screening test in OMR based multiple choice question to shortlist the number of candidates. So OMR based question আহিব, the subject, syllabus, duration and marks are as follows. So arithmetic, maths আহিব 20 mark, GK Assam specific আহিব 20 mark, reasoning আহিব 20 mark, social science আহিব 20 mark, science 10 mark, elementary English 10 mark. So standard 6, 8, 7 and 8, so total হ'ব 100 marks, আৰু 2 ঘণ্টা থাকিব, marks থাকিব 100 marks. standardটো দিছে class 6, 7 and 8, but পাৰিলে আৰু অকণ বেছিকৈ চাই যাব, কাৰণ 6, 7, 8 অৰ লগত 9ও তেওঁলোকে ইনক্লুড কৰি দিব পাৰে, যিহেতু 9 আৰু 8ৰ চিলেবাছ অলমষ্ট অলপ ইফালে অকণ ডিফাৰেঞ্চ থাকিব, চ' 9ৰটো পাৰিলে চাই যাব। নেক্সট, phase 2 ইণ্টাৰভিউ। On the basis of the performance in phase 1, candidates will be called for interview phase 1, taking into consideration the category wise reservation in the ratio 1:5. So 1:5 ratio তেওঁলোকে ল'ব, 1:5 ratio ল'ব। আফটাৰ যেতিয়া phase 1ৰ যিখিনিয়ে ক্লিয়াৰ কৰিব, চ' 1:5ত মাতিব, ইণ্টাৰভিউ কাৰণে মাতিব, আৰু ইণ্টাৰভিউটোৱে ফাইনেল চিলেকশ্যন হ'ব। এপ্লিকেশ্যন ফিজ নীল এজ পাৰ দ্য প্ৰচেছিং ফি এটা, এপ্লিকেশ্যন ফি নাই বুলি কৈছে, বাট প্ৰচেছিং ফি এটা ল'ব। প্ৰচেছিং ফিটো হ'ল আপোনাৰ জেনেৰেলৰ কাৰণে 50 টকা, OBC MOBCৰ কাৰণেও 47.20, চ' 48 বুলিয়ে ক'ব পাৰি বা 50 টকা বুলিয়ে ক'ব পাৰি। ST BPL বা PWD কেণ্ডিডেটৰ কাৰণে, চ' সেইটো 47.20 বা 48 বা 50 বুলি ক'ব পাৰি, উইদিন 50 rupees এইটো প্ৰচেছিং ফিটো হ'ব। Applications without the processing fee would not be considered and summarily rejected. So যোনে প্ৰচেছিং ফিটো নিদিয়ে, অকল এপ্লিকেশ্যনখন ফৰ্ম ফিল আপ কৰি থয়, চ' তেওঁলোকৰ ফৰ্ম ফিল আপটো মানে বৈধ নহ'ব। আৰু ইয়াত লিখিছে ফিজ once paid shall not be refunded under any circumstances. এইটোতো অবভিয়াছ যে ফিজটো এবাৰ পে' কৰাৰ পিছত এনেও ৰিফাণ্ড নহয়, nor can the fees be held in reserve for any other examination or selection. এইটো বেলেগ এক্সামিনেশ্যনৰ কাৰণে এইটো ফিজ এপ্লিকেবল নহয়। চ' কেনেকৈ এপ্লাই কৰিব লাগিব, আমি ইয়াত লিখা আছে এপ্লিকেণ্টছ আৰ ৰিকুৱাৰ্ড টু এপ্লাই অনলাইন এপ্লাই কৰিব লাগিব থ্ৰু দ্য APSC Recruitment ৱেবছাইট https://apsc-recruitment.nic. No other modes of application will be accepted. চ' 9 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব নে 10 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব আমি ওপৰত চাইছিলোঁ। চ' APSC Recruitment APSC Recruitment.in যাব লাগিব, তাৰপিছত grade 4 বটনত ক্লিক কৰি ছিলেক্টিং ৰেজিষ্টাৰ, আমি grade 4 বটনত গৈ পেলাই ৰেজিষ্টাৰ ক্লিক কৰিব লাগিব।
Applicants are advised to register with a valid and active email address and mobile number. So email address and mobile number আমি register কৰিব লাগিব. After registration, application should log in. Registration তাৰপিছত log in কৰিব লাগিব with the as usual as with the email or password or mobile number and password. তাৰপিছত provide the required registration details. So তাৰপিছত আমি required registration details দিব লাগিব as asked in the form. So এবাৰ আমি লগ ইন কৰাৰ পিছত ফৰ্মখন আহিব. চ' ফৰ্মখন আমি এপ্লাই কৰি যাম, মানে বস্তুখিনি ফিল আপ কৰি যাম. এপ্লিকেণ্টছ মাষ্ট কেয়াৰফুলি ৰিড দ্য এলিজিবিলিটি ক্ৰাইটেৰিয়া এণ্ড আদাৰ ৰিলেভেণ্ট ডিটেইলছ বিফৰ এপ্লাইং. এপ্লাই কৰাৰ আগত আমাক গোটেই ক্ৰাইটেৰিয়াখিনি পঢ়ি চাব কৈছে. মেণ্ডেটৰী ফিল্ডছ আৰ মাৰ্কড উইথ এষ্টাৰিস্ক. তাৰপিছত লিখা আছে এপ্লিকেণ্টছ মাষ্ট আপলোড দ্য ৰিকুৱাৰ্ড ডকুমেণ্টছ অৰ চাৰ্টিফিকেটছ, ডেট অফ বাৰ্থ, এডুকেশ্যনেল কোৱালিফিকেশ্যনছ, কাষ্ট অৰ কেটেগৰী, PW পাৰ্চনছ উইথ বেঞ্চমাৰ্ক ডিছেবিলিটি যিখন চাৰ্টিফিকেট কাৰোবাৰ যদি আছে, কাৰোবাৰ যদি বেঞ্চমাৰ্ক ডিছেবিলিটি আছে, ডমিচাইল প্ৰুফ ইন PDF ফৰ্মেট, গোটেইকেইটা PDF ফৰ্মেটত লিখিব কৈছে. চ' এইটো মনত ৰাখিব, PDF ফৰ্মেটত ৰাখিব কৈছে. এনচিয়ৰিং দেট দ্য ফাইল ডাজ নট এক্সিড 5 MB, 5 MBতকৈ বেছি হ'ব নালাগে. দ্য ফাইল ইজ লেজিবল ইন প্ৰিণ্ট, প্ৰিণ্ট কৰিলে মানে প্ৰিণ্ট কৰিলেও মানে চাব পৰা হ'ব লাগে, লেজিবল হ'ব লাগে, দেখিব পৰা হ'ব লাগে, মানে স্মাৰ্টেষ্ট থাকিব নালাগে. তাৰপিছত কৈছে স্কেনিং ইজ ডান এট 200 DPI ইন গ্ৰে স্কেল. স্কেনিংটো আমাক 200 DPIত কৰিব কৈছে. তাৰপিছত আহিছে এপ্লিকেণ্টছ মাষ্ট আপলোড দেয়াৰ ৰিচেণ্ট ফটোগ্ৰাফ 50 KB to 200 KB, নট অলডাৰ দেন 3 months, এণ্ড চিগনেচাৰ 3 মাহতকৈ বেছি মানে পুৰণা হ'ব নালাগে ফটোখন, আৰু চিগনেচাৰটো হ'ব লাগে 50 KB to 200 KB. চ' এইটো চাগে মেবি JPG হ'ব, আই এম নট চিয়'ৰ, ময়ো চিয়'ৰ নহয়, বাট আমি তাত ৱেবছাইটত চালে গম পাই যাম. বাকীখিনিতো PDF হ'ব, যেনেকৈ ডেট অফ বাৰ্থ, এডুকেশ্যন কোৱালিফিকেশ্যন, আৰু মষ্ট প্ৰবেবলি ৰিচেণ্ট ফটোগ্ৰাফখন JPG চাইজতে হ'ব লাগে. আপলোডেড ডকুমেণ্টছ উইল বি ভেৰিফাইড এট লেটাৰ ষ্টেজেছ অফ দ্য ৰিক্ৰুটমেণ্ট প্ৰচেছ. আপলোডেড ডকুমেণ্টছখিনি যদি চিলেক্ট হোৱাৰ পিছত তেওঁৰ ভেৰিফিকেশ্যন কৰা যাব. এপ্লিকেণ্ট শ্বুড ফিল অল ডিটেইলছ কেয়াৰফুলি এণ্ড টিক দ্য ডিক্লেৰেশ্যন চেক বক্স টু এনেবল দ্য প্ৰিভিউ অপশ্যন বিফৰ চাইনিং অপশ্যন. ফাইনেল ছাবমিশ্যন কৰাৰ আগত, ফৰ্ম ফিল আপখন কৰাৰ আগত, গোটেই ফাইনেল ছাবমিশ্যন কৰাৰ আগত এবাৰ গোটেইখন আমাক চাই ল'ব কৈছে. গোটেই ডিটেইলছখিনি কিবা যদি ভুল আছে তেতিয়া শুধৰাই ল'ব পাৰিম, আৰু শুধৰাই ল'বলৈ কৈছে, কাৰণ এডিটিং অফ দ্য এপ্লিকেশ্যন উইল বি এলাউড আফটাৰ ফাইনেল ছাবমিশ্যন. ফাইনেল ছাবমিশ্যন কৰাৰ পিছত কোনো এডিটিং কৰিব নোৱাৰিম. এপ্লিকেণ্টছ মাষ্ট দেয়াৰফৰ এনচিয়'ৰ all details and uploads are correct. So এইটো কথাই কৈছে, before submission applicants should check uploaded documents, educational qualification, age, proof, caste certificate using the preview option to confirm that documents are clear and legible. Preview optionত আমাক চাই ল'বলৈ কৈছে, যিখিনি বস্তু আমি আপলোড কৰিলোঁ, ধৰি লওক proof, caste certificate, educational qualification, সেইখিনি আমাক চাই ল'ব কৈছে, যাতে ডকুমেণ্টছখিনি ক্লিয়াৰ আৰু মানে ভালকৈ আমি চাব পাৰোঁ, মানে চাব পৰা হৈছেনে নাই. কাৰণ কেতিয়াবা কিছুমান কোৱালিটি বহুত বেয়া থাকে, চ' চাব নোৱাৰোঁ আমি, প্ৰিভিউটোত চাই পেলাইও মানে ধৰিব নোৱাৰোঁ কিছুমান মাৰ্কছবোৰ. নেক্সট, আফটাৰ প্ৰিভিউইং এপ্লিকেণ্টছ মে আইদাৰ ক্লিক প্ৰচিড টু পে টু কণ্টিনিউ অৰ কেঞ্চেল টু মেক নেচেচাৰী কাৰেকশ্যন. গোটেইখিনি ঠিক হৈ যোৱাৰ পিছত প্ৰচিড টু পে, আৰু যদি কিবা ভুল লাগে তেতিয়া আপোনালোকে কেঞ্চেল কৰি যিখিনি কাৰেকশ্যন লাগে কৰি ল'ব. তাৰপিছত after filing the necessary details on the application process, applicants may pay the prescribed fees as possible. Applications will not be considered billing unless the processing fee is completed. The আগতেও কৈছে যে প্ৰচেছিং ফি নোহোৱালৈকে, পে'মেণ্টটো নকৰালৈকে এপ্লিকেশ্যনখন কনচিডাৰ মানে ফৰ্ম ফিল আপ বুলি কনচিডাৰ কৰা নাযাব, আৰু ফি ওৱান্স পেড উইল নট বি ৰিফাণ্ডেড, এইটো একেটাই ক'লে. ইয়াত কৈছে ইন কেছ অফ পে'মেণ্ট অফ ফেইলিয়াৰ অৰ পেণ্ডিং, যদি কেনেবাকৈ পে'মেণ্ট কৰাৰ পিছত আপোনালোকৰ ফেইলিয়াৰ হয়, click on check status to verify payment with the bank or GRS. In instance বেংকৰ লগত চাব কৈছে, যদি আপোনালোকৰ check statusটো ক্লিক কৰি চাব কৈছে to verify payment with the bank or GRS. আৰু যদি কৈছে in instance of double debit, যদি দুবাৰ এমাউণ্টটো মানে কাট খাই গৈছে, amount debited more than once for the same transaction, bank will automatically refund the fee within 5 to 7 working days. যদি আপোনালোকৰ দুবাৰ কাট খাই গৈছে পইচাটো, চ' আপোনালোকে 5 to 7 দিনৰ ভিতৰত যিটো এক্সট্ৰাকৈ কাটিলে সেইটো ঘূৰাই দিব বেংকে. আপন ছাকচেছফুল ছাবমিশ্যন এণ্ড অটো জেনেৰেটেড কনফাৰ্মেশ্যন আৰু ইমেইল অৰ SMS উইল বি চেণ্ট টু দ্য ৰেজিষ্টাৰ্ড ইমেইল ID আৰু মোবাইল নম্বৰ. চ' এজ ইউজুৱেল, চ' এবাৰ আপোনালোকে ছাবমিশ্যন কৰাৰ পিছত, পে'মেণ্টটো পোৱাৰ পিছত আপোনালোকে মেইল দিব যে আপোনালোকৰ এপ্লিকেশ্যনখন ফৰ্ম ছাকচেছফুলি ছাবমিট হ'ল বুলি, আইদাৰ ইমেইলত আহিব নাইবা মেছেজত আহিব. নেক্সট, এপ্লিকেণ্টছ মে অলছ' ফিল দেয়াৰ ফৰ্ম থ্ৰু কমন ছাৰ্ভিচ চেণ্টাৰ্ছ এণ্ড দ'জ এপ্লিকেণ্টছ উইদাউট ডেবিট কাৰ্ড আৰু ইণ্টাৰনেট বেংকিং ফেচিলিটিছ মে ভিজিট দ্য নিয়াৰ CSC. চ' কমন ছাৰ্ভিচ চেণ্টাৰো এইটো গভৰ্ণমেণ্টৰে চেণ্টাৰ হয়, তেওঁলোকে গভৰ্ণমেণ্ট ছাৰ্ভিচ চেণ্টাৰতো ফিল আপ কৰিব পাৰে.
যাৰ ডেবিট কাৰ্ড নাই বা ইণ্টাৰনেট বেংকিং ফেচিলিটি নাই তেওঁলোকে সেই CSCত যাব পাৰে, কমন ছাৰ্ভিচ চেণ্টাৰ। এইটো গভৰ্ণমেণ্টৰে হয়, তো তেওঁলোকে ফৰ্ম ফিল আপ কৰি থাকে, গভৰ্ণমেণ্টৰ ছাৰ্ভিচবোৰ তেওঁলোকে কৰে, ফৰ্ম ফিল আপ আধাৰ কাৰ্ড বনোৱা ধৰি লওক আৰু বাকীখিনি। নেক্সট, আফটাৰ ফাইনেল ছাবমিশ্যন এপ্লিকেণ্টছ মাষ্ট টেক এ প্ৰিণ্ট আউট অফ দ্য ছাবমিটেড অনলাইন এপ্লিকেশ্যন ফৰ্ম এণ্ড ৰিটাৰ্ণ দ্য হাৰ্ড কপি ফৰ ফিউচাৰ ৰেফাৰেঞ্চ। চ' ফাইনেল ছাবমিশ্যন হৈ যোৱাৰ পিছত এপ্লিকেণ্টছে প্ৰিণ্ট আউট এখন উলিয়াব লাগে, এইটোতো থাকিবই লাগে। প্ৰিণ্ট আউট এটা উলিয়াই থ'ব কৈছে অফ দি অনলাইন এপ্লিকেশ্যন ফৰ্ম এণ্ড ৰিটেইন দ্য হাৰ্ড কপি ফৰ ফিউচাৰ ৰেফাৰেঞ্চ। এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে প্ৰিণ্ট আউট কৰি থ'ব আৰু PDF-টো ৰাখি থ'ব ফৰ ফিউচাৰ ৰেফাৰেঞ্চ। আৰু এপ্লিকেণ্টছ আৰ এডভাইজ টু ছাবমিট দ্য অনলাইন এপ্লিকেশ্যন ৱেল ইন এডভান্স উইদাউট ৱেইটিং ফৰ দ্য লাষ্ট ডেট। লাষ্ট ডেটৰ কাৰণে ৰখি থাকিব নালাগে। এপ্লিকেণ্টছ আৰ এডভাইজ টু ছাবমিট দ্য ৱেল ইন এডভান্স, যিমান পাৰে সিমান সোনকালে কৰি দিব। নেক্সট, ফৰ পে'মেণ্ট ৰিলেটেড কুৱেৰিজ কণ্টেক্ট GRS হেল্প ডেস্ক। যদি আপোনালোকৰ পে'মেণ্টত কিবা খেলি মেলি হয় দেন আপোনালোকে এইটো নাম্বাৰত কল কৰিব পাৰে 1800 102 1686। 10টা পৰা 6টালৈকে খোলা থাকিব অন অল ৱৰ্কিং ডেজ। আৰু বেংকৰ কিবা ইছ্যু থাকিলে আপোনালোকে নিজৰ বেংকৰ লগত কথা পাতিব পাৰিব, নিজৰ বেংকৰ লগত পাৰিব। আৰু ফৰ এনি আদাৰ ইছ্যুজ ৰিলেটেড টু দ্য অনলাইন এপ্লিকেশ্যন ফৰ্ম কণ্টেক্ট, এইকেইটা আছে, ইমেইল দি দিছে, ইমেইলো কণ্টেক্ট কৰিব পাৰে আৰু হেল্পলাইন নাম্বাৰো দিয়া আছে। এইটো 10টা পৰা 5টালৈকে থাকিব অন অল ৱৰ্কিং ডেজ। নেক্সট, দ্য কেণ্ডিডেটছ আৰ এপ্লাইং ফৰ দ্য চ'ৰ্চ এণ্ড ইনচিয়ৰ দে ফুলফিল অল দ্য এলিজিবিলিটি কণ্ডিশ্যনছ। চ' ইয়াত এটা কথাই কৈছে যে যোনে এপ্লাই কৰিব তেওঁলোকৰ গোটেইখিনি এলিজিবিলিটি কণ্ডিশ্যনছ ফুলফিল হ'ব লাগিব। আৰু ইয়াত কৈছে যে যদি কোনোবাই এটা ভেৰিফিকেশ্যন ষ্টেজ কাৰোবাক যদি পায় যে তেওঁলোকৰ কোৱালিফিকেশ্যন ক্লাছ 12তকৈ বেছি আছে, তেওঁলোকক মানে তেওঁলোকক তেতিয়াই কেঞ্চেল কৰি দিব, তেওঁলোকৰ এপ্লিকেশ্যনটো কেঞ্চেল কৰি দিব। এক্সামত নিদিয়ে আৰু সেইটো এক্সাম কৰিবলৈ নিদিয়ে, বহিব নিদিয়ে। দ্য কমিশ্যন ৰিজাৰ্ভ দ্য ৰাইট টু কেঞ্চেল অৰ এমেণ্ড দ্য এণ্টায়াৰ পাৰ্ট অফ দ্য প্ৰচেছ অৰ ৰেকমেণ্ড উইদাউট এছাইনিং এনি ৰিজন দেয়াৰ অফ। দ্য কমিশ্যন ৰিজাৰ্ভ দ্য ৰাইট টু কেঞ্চেল অৰ এমেণ্ড, কমিশ্যনে ৰিজাৰ্ভ কৰে ৰাইট টু কেঞ্চেল কৰিব পাৰে প্ৰচেছ অফ ৰিক্ৰুটমেণ্টৰ প্ৰচেছটো তেওঁলোকে কেঞ্চেল কৰিব পাৰে এট এনি টাইম উইদাউট এছাইনিং এনি ৰিজন দেয়াৰ অফ। একো ৰিজন নিদিয়াকৈ তেওঁলোকে এই হেৰিটো কেঞ্চেল কৰিব পাৰে। হাউএভাৰ কমিউনিকেশ্যন টু দ্য এফেক্ট শ্বেল বি মেড ইন পাব্লিক ডমেইন ৰিলেটেড ৱেবছাইট। তথাপিও তেওঁলোকে কমিউনিকেশ্যন কৰিব মানে ৱেবছাইটত তেওঁলোকে ৰিলিজ কৰি দিব সেইটো কিয় ৰিক্ৰুটমেণ্টটো কেঞ্চেল হ'ল। No request for withdrawal after she has submitted. No request for withdrawal of candidates received from a candidate after she has submitted his or her application will be entertained under any circumstances. So এইখিনি no request for withdrawal এইটোতো গম পালোঁ, এবাৰ ছাবমিট কৰাৰ পিছত আৰু উইথড্ৰল কৰিব নোৱাৰে। এবাৰ ছাবমিট কৰাৰ পিছত কাষ্টটো চেঞ্জ কৰিব নোৱাৰে। কোনোবাই যি ভুল ইনকাৰেক্ট ইনফৰমেশ্যন দিয়ে তেওঁক ডিছকুৱালিফাই কৰি দিয়া হ'ব এক্সামিনেশ্যনৰ পৰা। ইন কেছ অফ ডিটেকশ্যন অফ এনি ফল্ছ ডিক্লেৰেশ্যন অফ ষ্টেটমেণ্ট মিনিমাম কোনোবাই যদি ফল্ছ ষ্টেটমেণ্ট বা এনি ফল্ছ ডিক্লেৰেশ্যন দিয়ে তো তেওঁক পেনালাইজ কৰা হ'ব এজ পাৰ প্ৰিভেইলিং ৰুলছৰ ল, এজ পাৰ দ্য ৰুলছ অফ ল। দ্য কেণ্ডিডেট চেল্ফ প্ৰভাইড আইডেণ্টি প্ৰুফ লাইক মান ড্ৰাইভিং লাইচেঞ্চ, পাছপৰ্ট, ভোটাৰ ID কাৰ্ড, আধাৰ কাৰ্ড হোৱাৰ এপ্লিকেণ্ট এটা টাইমত স্ক্ৰিনিং টেষ্ট অৰ ইণ্টাৰভিউ। যোনদিনাখন আপোনালোকৰ OMR ছিটখন MCQ থাকিব সেইদিনাখন আপোনালোকে নিজৰ পাছপৰ্ট বা ভোটাৰ ID বা পেন কাৰ্ড এখন লৈ যাব লাগিব আইডেণ্টিটি প্ৰুফটো হিচাপে। The date of determining the eligibility of all the candidates in every aspect shall be the closing date for submitting the online application website. Date of determining will the closing date unless specifically mentioned in the recruitment. So date for determining the eligibility of all candidates in every eligibility সেইটো যিটো ক্লজিং ডেট দিছে সেইটোৱে হ'ব। আৰু অনলাইন এপ্লিকেশ্যন অন দ্য আনলেছ স্পেচিফিকলি মেনশ্যন ইন দ্য ৰিক্ৰুটমেণ্ট ৱেবছাইট। ক্লজিং ডেট যিটো দিছে এপ্লিকেশ্যনখনত সেইটোৱে হ'ব ক্লজিং ডেট। কেণ্ডিডেটছে ভাইভা ভইচো ল'ব পাৰে, সেইটো তেওঁলোকৰ মানে কমিশ্যনৰ ওপৰত কথা, তেওঁলোকে লয় নলয়। এজ মে বি ফিক্সড বাই দ্য কমিশ্যন। দ্য কমিশ্যন ডাজ নট ডিফে দ্য ট্ৰেভেলিং অৰ আদাৰ এক্সপেঞ্চেছ অফ কেণ্ডিডেটছ ছামন ফৰ ইণ্টাৰভিউ। চ' তেওঁলোকে ট্ৰেভেলিং এক্সপেঞ্চেছ নিদিয়ে। আৰু এতিয়া লাষ্ট কি আছে, কেণ্ডিডেটছ মাষ্ট বি ইন চাউণ্ড বডিলি হেল্থ, তেওঁলোক থাকিবই লাগিব। চ' চাউণ্ড হেল্থ থাকিব লাগিব, মানে ভাল হেল্থ থাকিব লাগিব। আৰু যদি চিলেক্ট হয় তেওঁলোকে মেডিকেল এক্সামিনেশ্যন যাবলগীয়া হ'ব পাৰে।
and satisfy such medical authority as the commission may require. Commissionক যিটো ৰিকুৱায়াৰ লাগে সেইটো ইমানটো হেল্থ মানে চাউণ্ড হেল্থ এটা থাকিব লাগিব. Candidates will be informed in the final result in due course to APSC website or newspaper. APSC website or newspaper result to publish কৰা হ'ব. The commission does not enter into correspondence with candidates about reasons for their non-selection for interview or appointment. So তেওঁলোকে একো ৰিজন নিদিয়ে যে কোনোবা যদি নন চিলেক্ট হয় for interview or appointment. Canvassing in any form will disqualify a candidate. Documents to be produced at the time of interview. কি আছে এইখিনি বস্তুৱে লিখা আছে. ক্লাছ 8 এডমিট কাৰ্ড পাছ চাৰ্টিফিকেট মাৰ্কশ্বিট ইছ্যুড বাই দ্য মানে এইটোখিনি ছেকেণ্ড পেজত আহিব যিখিনি বস্তু লাগে. ইণ্টাৰভিউ যেতিয়া মাতিব চেল্ফ এটেষ্টেড কপিজ লাগিব, নিজৰ চিগনেচাৰ মৰা লাগিব. এইবোৰ ক্লাছ 8, 9, 10 এক্সামিনেশ্যনছ এডমিট কাৰ্ড পাছ চাৰ্টিফিকেট মাৰ্কশ্বিট ইছ্যুড বাই দ্য school center board or other government agencies by the competent authority. Certificates and mark sheet regarding educational qualification, caste certificate, BPL certificate, declaration form may require whole letting. So documentary support for any other claims made. Date of birth mentioned no subsequent documents. Into ekata kotha koa hol je date of birth to change korbo naribo ekini ebar sai lo bole koise. Next condition document false place. False information আপোনালোকে মানে দিব নোৱাৰে. এইটো একেখিনি কথাকে কোৱা আছে ইয়াতে. Candidates must ensure that they upload all necessary documents before final submission. So no documents will be accepted after final submission of application. Okay. আৰু ডিষ্ট্ৰিক্ট ক'ত আছে, চেণ্টাৰ ক'ত পৰিব. শিলচৰত আছে হাইলাকান্দি, শ্ৰীভূমি, কাছাৰ. যোৰহাটত আছে গোলাঘাট. যোৰহাটত নেমছ অফ জোনছৰ পিছত ডিষ্ট্ৰিক্টছ কভাৰ্ড আণ্ডাৰ জোনছ. শিলচৰত কভাৰ হৈছে হাইলাকান্দি, শ্ৰীভূমি, কাছাৰ. যোৰহাটত কভাৰ হৈছে গোলাঘাট, ডিব্ৰুগড়, যোৰহাট, মাজুলী, চৰাইদেউ, শিৱসাগৰ, তিনিচুকীয়া. নগাঁৱত হ'ব ডিমা হাছাও, হোজাই, নগাঁও, মৰিগাঁও, কাৰ্বি আংলং, ৱেষ্ট কাৰ্বি আংলং, তেজপুৰত বিশ্বনাথ, ধেমাজি, লখিমপুৰ, শোণিতপুৰ, ওদালগুৰি, কোকৰাঝাৰ, বঙাইগাঁও, চিৰাং, ধুবুৰী, গোৱালপাৰা, কোকৰাঝাৰ এণ্ড চাউথ, শালমৰা, মানকাছাৰ. তাৰপিছত গুৱাহাটীত আছে বৰপেটা, বাক্সা, কামৰূপ মেট্ৰ', নলবাৰী, দাৰাং, বাজালী এণ্ড তামুলপুৰ. The commission has the discretion to reduce or increase the number of zones depending upon the number of candidates. সেইটোতো তেওঁলোকৰ আছে ৰাইট. চ' তেওঁলোকে ৰিডিউচো কৰিব পাৰে, মানে কমাব পাৰে বা বঢ়াব পাৰে নাম্বাৰ অফ জোনছ ডিপেণ্ডিং আপন দ্য নাম্বাৰ অফ কেণ্ডিডেটছৰ ওপৰত নিৰ্ভৰ কৰি তেওঁলোকে হেৰি কৰিব পাৰে. এখনো লাগিব চেল্ফ ডিক্লেৰেশ্যন ফৰ্মখন, আৰু ডিক্লেৰেশ্যন ফৰ্ম এখনো লাগিব যিখন ওপৰত কৈ থোৱা আছে. থেংক ইউ, ধন্যবাদ. আজিৰ আপডেটটো এয়াই আছিলে.